মই তার লগত বিয়াত নবহু মদাহীর লগত কেনেকৈ বিয়াত বহিম খুন আৰু ৰূপৰ লোভ থাকিলে মই মদাহীটোৰ লগতো বিয়া হ'ব পাৰিলোহেতেন মোৰ কোনো ভাল পোৱাও নাই দৰাঘৰে মিছা কথা কৈছে এনেদৰে এতিয়া শেহতীয়াকৈ নলবাৰীৰ কন্যাগৰাকীয়ে মুখ খোলা পৰিলক্ষিত হৈছে আৰু তেওঁ কি কি কথা কৈছে জনাই যাম সবিশেষ মই তার লগত বিয়াত নবহু মদাহীৰ লগত কেনেকৈ বিয়া হ'ম খুন ৰূপৰ লোভ থাকিলে মই মদাহীটোৰ লগতে বিয়া হ'লো হয় মোৰ কোনো ভাল পোৱা ল'ৰা নাই দৰাঘৰে মিছা কৈছে সকলো এবাৰ মুখ খুলিছে নলবাৰীৰ কন্যাই প্ৰত্যেকজন মানুহ যে গম পাইছে দৰাই মোৰ দুনিয়াৰ মদ খাইছে খাই পেলাই শুই দিছে ৰবাৰ তলত মোৰ ঘৰত মই গম নাপাওঁ বেমাৰ থকা সি মদ খাইছে সেইদিনাখনে মিছা কথা মোৰ কোনো ভাল পোৱা নাই আৰু আমি জনাই গৈছোঁ যিহেতু নলবাৰীৰ বিয়াখনক লৈ শেহতীয়াকৈ চৰ্চা আৰম্ভ হৈছে ছ'চিয়েল মিডিয়াত আৰু সংবাদ মাধ্যমতো আৰম্ভ হৈছে এই বিয়াখনক লৈ চৰ্চা আৰু ইতিমধ্যে দেখিবলৈ পাইছিলে দৰাই আচলতে কইনা আনিবলৈ গৈ হোমৰ গুৰিতে শুই পৰিছিলে তাৰপিছতে তীব্ৰ বিতৰ্কৰ সৃষ্টি হৈছিলে কন্যাই মদাহীতৰাৰ লগত বিয়া নবহো বুলি বিয়া ভঙা হৈছিলে তাৰপিছতে আচলতে দৰাঘৰ কন্যাঘৰে প্ৰতি অভিযোগেৰে আচলতে উত্তাল হৈ পৰিছিলে আৰু ইতিমধ্যেই শেহতীয়াকৈ যি অভিযোগ উত্থাপিত হৈছিলে কন্যাগৰাকীৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰিছিলে দৰাপক্ষই শেহতীয়াকৈ আচলতে কন্যাগৰাকীয়ে মুখ খোলা পৰিলক্ষিত হৈছে তেওঁ কৈছে যে মই তাৰ লগত আৰু বিয়াত নবহো মদাহীৰ লগত কেনেকৈ বিয়াত বহিম তেওঁ কৈছে যে প্ৰসেনজিত হালৈৰ লগত বিয়াত বহাৰ কোনো প্ৰশ্নই নুঠে বুলি মন্তব্য কৰিছে কন্যাগৰাকীয়ে লগতে কোন ৰূপৰ লোভ থাকিলে মই মদাহীটোৰ লগতো বিয়া হ'লো হয় বুলি তেওঁ এক বিস্ফোৰক মন্তব্য কৰিছে লগতে মোৰ কোনো ভাল পোৱা ল'ৰা নাই বুলি তেওঁ মন্তব্য কৰিছে লগতে কৈছে দৰাঘৰে মিছা কৈ আছে সকলো